সকলকে গুড ইভিনিং জানাই। মই আজি ভিডিওটো আৰম্ভ কৰিছোঁ। আজি লক্ষ্মী পূজা হয়, লক্ষ্মী পূজাৰ কাৰণে আৰু পূজা ভাত দিম বুলি অকণমান আয়োজন চলাইছোঁ ঘৰতে। এনেদৰে পূজাৰ কাৰণে মই ৰেডি কৰি আছোঁ, প্ৰসাদৰ ফল মূলবোৰ হাতে মেলি ৰেডি কৰিম। আৰু পিছত আৰু এনেকৈ পূজাৰ কাৰণে, লক্ষ্মী পূজাৰ কাৰণে মানে নাৰিকলৰ লাড়ু বনাম বুলি ভাবিছোঁ। পূজাৰ লাড়ুৰ কাৰণে নাৰিকল চাই আছোঁ। এনেদৰে পূজা আৰু আজি অকণমান দেৰিকৈ লাগিব, 7:45 লাগিব। এতিয়াৰ পৰা লাহে লাহে প্ৰিপাৰেশ্যন চলালেহে টাইমত হ'বগৈ। সেইকাৰণে দিনটো উপবাসে আছোঁ। গধূলিলৈকে আকৌ পূজা ভাগ কৰিবলৈহে কিবা কাম কৰিব লাগিব, গতিকে সোনকালে অকণমান কৰিম বুলি ৰেডি কৰি আছোঁ। এনেদৰে নাৰিকলৰ লাড়ু বনাম আৰু লগতে শৰাই অকণমান মানে মাহ প্ৰসাদ অকণমান আগবঢ়াম আৰু। তেতিয়াহ'লে উপভোগ কৰি থাকিব অকণমান সময় লেচাই পূজা। লাড়ুৰ কাৰণে নাৰিকলখিনি ভাজি আছোঁ এতিয়া। আৰু এয়া চব্জিটো বনাই ল'লোঁ। ৰাজমা আৰু কাবুলী বুটৰ চব্জি বনালোঁ। এনেদৰে ৰাতিৰ খানাটো ৰেডি হৈ গ'ল। পায়স বনালোঁ,
লাড্ডু আছে, নারিকলের লাড্ডু, আর লগত এয়া ঘুগনি বানাইছে কাবুলি বুট আর রাজমাহর ঘুগনি পুরি। এনেদরে পূজা পাতাল করে রাতে খানা রেডি হয়ে গেল আর এয়া খাবলে ওলাইছো। আপনাদেরও নিশ্চয় লক্ষ্মী পূজা তেন ধরনের বস্তু বানায় আর বনায় বনায় উপভোগ করে। পূজা বলে এনে অকান স্পেশালকে করা যায়, সবাই করে বারো, অক মই নয়, সবরে ঘর হয় আর এই স্পেশালকে সবে করে। এনেদরে আজির ভিডিওটা এখানে সামরি মানিছো, পুনের একটা নতুন ভিডিওত লগ পাম। আজিলে এড়েছো, নমস্কার।